নমস্কাৰ, মেডি লাইফ নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মেডি লাইফ নিউজৰ আমি জৰিয়তে বিভিন্ন ধৰ্মীয়মূলক আলোচনা বা এষ্ট্ৰলজি বিষয়ত আলোচনা, স্বাস্থ্য বিষয়ত আলোচনা আৰু আমি শিক্ষা বিষয়ত বিভিন্ন আমি আলোচনা প্ৰস্তুত কৰোঁ। আমি আশা ৰাখোঁ যে আমাৰ চেনেলটোৰ মাধ্যমত আমি নিশ্চয় এটা ভাল দিশত, এটা ভাল পথত আমি যাবলৈ প্ৰয়াস কৰিছোঁ। আপোনালোকৰ আশীৰ্বাদ আমাক নিশ্চয় প্ৰয়োজন। আজিৰ বিষয়টো হ'ল যে আপুনি জীৱনটো আগবাঢ়ি যাওঁতে, জীৱনটো যেতিয়া আপুনি বিভিন্ন কৰ্মৰ মাধ্যমেৰে জীৱনটো যেতিয়া আপুনি আগবাঢ়ি যায়, তেতিয়া আমি বিভিন্ন কৰ্ম কৰিবলগা হয় আৰু আমি ধৰ্মীয় কৰ্ম কৰিবলগা হয় আৰু জীৱনটোৰ খাতিৰত বিভিন্ন ধৰণৰ কৰ্মত আমি লিপ্ত হ'ব লগা হয়। সদ্যহতে আপোনাক যদি কোনোবাই প্ৰশ্ন কৰে আপুনি কিমান শতাংশ পাপী, অৰ্থাৎ পাপ আপুনি কিমান পাৰ্চেণ্টেজ কৰিছে, যদি আপোনাক 50%, 70%, 30%, কিমান শতাংশ আপুনি পাপী বুলি আপোনাক যদি প্ৰশ্ন কৰা যায়, তেতিয়াহ'লে আপুনি নিশ্চয় আপুনি উত্তৰ দিবলৈ চিন্তা কৰিব যে আপুনি নিজক এটা বিচাৰ কৰি চাব যে আপুনি কিমান পাৰ্চেণ্টেজ পাপী, 70%, 50%, 30%। আপুনি যদি নিজকে খুব যদি অলপ শুদ্ধ মানুহ বুলি ভাবে বা আপুনি শুদ্ধ কৰ্ম কৰে, তেতিয়া আপুনি 70% ক'ব, কোনোবা এজনে ক'ব 100%, কোনোবা এজনে ক'ব 50%। কিন্তু প্ৰকৃতাৰ্থত আমাৰ ধৰ্মীয় গ্ৰন্থবিলাকত, বিশেষ গীতাত উল্লেখ আছে যে আপুনি যদি আপুনি ঘৰত শুই বহিও থাকে, কোনো কাম নকৰে, পাপৰ ভয়ত যদি কোনো কামো নকৰে, তথাপিও আপুনি উশাহ নিশাহ লওঁতে হাজাৰ হাজাৰ জীৱ অনুজীৱ আপোনাৰ নাকেৰে সোমাই যায় আৰু সেইবোৰ মৰি যায়। তো জীৱ হত্যাও এটা মহাপাপ, তো পাপ কৰ্ম নিশ্চিত হৈ থাকে। কিন্তু যিজন লোক একো নকৰাকৈ পাপৰ ভয়ত যদি এজন ঘৰতে যদি বহি থাকে, পাপৰ ভয়ত যদি কোনো কাম নকৰে, তেতিয়াহ'লে তেওঁ পাপৰ পৰা তেওঁ মুক্ত লাভ নকৰিব, কাৰণ কাম নকৰাটো এটা আৰু ডাঙৰ পাপ। গতিকে আপুনি কৰ্ম কৰি যাব লাগিব। কৰ্ম কৰি থাকোঁতে বিভিন্ন ধৰণৰ এনেকুৱা ঘটনা ঘটে যিবিলাক ঘটনা আমি হয়তো বিচৰাৰ ধৰণে নহয় বা হয়তো আমি জানো যে এই ঘটনাটোৰ পৰা এফেক্ট এই ধৰণেও হৈছে, তথাপিও আমি কৰ্ম কৰাটো প্ৰয়োজন। এতিয়া কথাটো হ'ল কি যে আমাৰ ধৰ্মীয় গ্ৰন্থবিলাক বা আমাৰ ধৰ্মীয় অনুষ্ঠানবিলাকৰ মতে বা আমাৰ আমি যি জীৱনটো, এই জীৱনটোৰ যদি আমি ভালকৈ চাওঁ, তেতিয়া এটা কথা নিশ্চিত, যেতিয়া এজন লোক প্ৰভুৰ ওচৰত শৰণাপন্ন হয়, তেওঁ যি প্ৰভুক, যিজনক পৰমেশ্বৰক যি পূজা অৰ্চনা কৰে, যাক তেওঁ প্ৰাপ্ত কৰিব বিচাৰিছে, যাক তেওঁ প্ৰভুৰ জ্ঞান কৰে, তেওঁৰ ওচৰত যেতিয়া শৰণাপন্ন হয়, তেতিয়া তেওঁ পাপ খণ্ডন হয়, তেওঁৰ পাপ মাফ দিয়া যায়। কিন্তু এজন ব্যক্তি যদি যথেষ্ট বেয়া কাম কৰিছে, যথেষ্ট অশুদ্ধ কাম কৰিছে, যিটো অন্য লোকৰ হানিমূলক কাম কৰিছে, তেতিয়াহ'লে সেই মানুহজনক পাপৰ পৰা মুক্ত পাবৰ কাৰণে প্ৰভুৰ নাম ল'লে তেওঁ মুক্তি পাব নেকি? নিশ্চয় প্ৰভুৰ নাম ল'লে তেওঁ তাৰ পৰা পৰিত্ৰাণ নাপায়, কাৰণ পাপ যদি কৰিছে, যদি বেয়া কাম কৰিছে, তাৰ তেওঁ ফলাফল এই জন্মতে পাব। তাৰ পৰিত্ৰাণ তেওঁ পাবৰ কাৰণে তেওঁ শুদ্ধ কৰ্ম কৰিব লাগিব, কিন্তু তেওঁ পাপৰ যি পানিছমেণ্ট, যি শাস্তি তেওঁ এই জীৱনটোতে লাভ কৰে। আৰু এইটো নিশ্চিত, আজি আপুনি এটা বেয়া কাম কৰক, অতি সোনকালে আপুনি তাৰ বেয়া ফল নিশ্চয় লাভ কৰিব। গতিকে সেইকাৰণে পাপৰ ফল আপুনি লাভ কৰিবই। এবাৰ প্ৰভু মহাদেৱ আৰু পাৰ্বতীয়ে বিভিন্ন আলোচনা কৰি থাকোঁতে পাৰ্বতীয়ে ক'লে যে মানুহসকলে যে গংগাত গা ধুৱে, তেওঁলোকৰ পাপ নাশ হৈছে নেকি? তো শিৱই ক'লে বোলক এইদৰে প্ৰমাণ এটা কৰি চাওঁ। এইবুলি এবাৰ শিৱ আৰু পাৰ্বতীয়ে গংগা নদীৰ পাৰত তেওঁলোকে অৱস্থান কৰিলে আৰু তেওঁলোকে শিৱই এটা খাৱৈত পৰি থকা নিচিনা পৰি থাকিলে আৰু পাৰ্বতীয়ে চিঞৰিব ধৰিলে যে মানুহজনক উদ্ধাৰ কৰক, মানুহজনক বচাওক, মানুহজনক উদ্ধাৰ কৰক, কিন্তু এওঁক অনলি সেইসকল মানুহে উদ্ধাৰ কৰিব, বচাব যিসকল মানুহ পাপী নহয়। পাপী ব্যক্তিয়ে তেওঁক বচাব নোৱাৰিব, অকল পাপী নোহোৱা ব্যক্তিহে তেওঁক বচাব পাৰিব। তো প্ৰত্যেকজন মানুহে গংগাত গা ধুই অহাৰ পিছতো তেওঁক বচাবলৈ সাহস নকৰিলে, কিন্তু এজন খুব শুদ্ধ অন্তৰৰ ব্যক্তি তেওঁ কোনো চিন্তা নকৰি তেওঁ শিৱক বচাবলৈ ওলাই গ'ল তললৈ। যেতিয়া তেওঁক বচাই পেলে কিবা কৰিব, যেতিয়া তেওঁক বচালে তাৰ পৰা আৰু তেতিয়া তেওঁক শিৱই যথেষ্ট সন্তুষ্ট হ'ল। আৰু তেতিয়া শিৱই পাৰ্বতীক ক'লে, যিজন ব্যক্তিয়ে নিজক পাপমুক্ত বুলি ভাবে, যিজন ব্যক্তিয়ে বিপদত পৰা মানুহক সহায় কৰে, যিজন ব্যক্তিয়ে গংগাত স্নান কৰাৰ পিছত নিজকে শুদ্ধ বুলি ভাবে, তেনে ব্যক্তি
পাপী নহয়। তেনে ব্যক্তি সদায় শুদ্ধ দিশত গৈ থাকে তেওঁ জীৱনটো, আৰু তেওঁ পাপৰ পৰা পৰিত্ৰাণ পায়। কিন্তু যিসকল ব্যক্তিয়ে গংগাত গা ধোৱাৰ পিছতো নিজকে পাপী বুলি পাপৰ পৰা মুক্ত বুলি জ্ঞান নকৰিলে, তেনে ব্যক্তি প্ৰভুৰ দৰ্শনো নাপায় আৰু গংগাত স্নান কৰিলে পাপৰ পৰা মুক্তও নহয়। অৰ্থাৎ আপুনি মই যদি নিজক পাপী জ্ঞান কৰোঁ, নিজক যদি অধৰ্মী জ্ঞান কৰোঁ, তেতিয়াহ'লে আমি পাপৰ পৰা মুক্তও নাপাম আৰু জীৱনটো আমি শুদ্ধ দিশত লৈ যাব নোৱাৰিম। সেইকাৰণে আমি সকলোৱে নিজক পাপমুক্ত বুলি ভবা ভাল, আমি নিজৰ আত্মাক পাপমুক্ত আত্মা বুলি ভবা ভাল। আমি যদি কিবা ভুল কৰিছোঁ, কিবা বেয়া কৰিছোঁ, তাৰ আমি ফল পাম আৰু সেই ফল পাবলৈ আমি ৰেডি হৈ থাকিব লাগিব, আমি তাক গ্ৰহণ কৰিব লাগিব। কিন্তু সেই অতীতটোৰ কাৰণে বা ভৱিষ্যতটোক আমি যদি বেয়া কৰি পেলাওঁ, যদি ভৱিষ্যতটো শুদ্ধ কৰিবৰ কাৰণে, পাপমুক্ত হ'বৰ কাৰণে যদি বৰ্তমানত আমি কাম নকৰোঁ আৰু আমি যি অতীতত যি ভুল কৰিছোঁ, যি বেয়া কৰ্ম কৰিছোঁ, তাৰতো ফল আমি ভৱিষ্যত পামেই। কিন্তু যদি আজি আপুনি শুদ্ধ কৰ্ম নকৰে, যদি আজি আপুনি ভাল কাম নকৰে, তেতিয়াহ'লে নিশ্চয় আপুনি ভৱিষ্যতে তাৰ পৰিণামো নাপাব। তো জীৱনটো সুখ আৰু দুখৰ সমষ্টি। আপুনি বেয়া কাম কৰিছে, বেয়া ফল পাইছে, ভাল কাম কৰিছে, ভাল ফল পাইছে। আজি আপুনি ভাল কাম কৰি ৰাখক, আপুনি ভৱিষ্যতত অধিক ভাল ফল লাভ কৰিব। কিয়নো ছায়েন্সত কোৱা যায় এভৰি একশ্যন দেয়াৰ ইজ এন অপজিট ৰিয়েকশ্যন, প্ৰতিটো ক্ৰিয়াৰে সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে। এইটো এপ্লিকেবল হয়। গতিকে আপোনাৰ জীৱনটো যদি সুন্দৰময় হ'ব বিচাৰিছে, তেতিয়া প্ৰভুৰ ওচৰত আপুনি শৰণাপন্ন হওক, প্ৰভুৰ যি আদৰ্শ দিশ তাত আপুনি কাম কৰক, আৰু ভগৱানৰ যি দিশ পৰামৰ্শত আপুনি কাম কৰে, তেতিয়াহ'লে আপোনাৰ জীৱনটো অতি সুন্দৰময় হৈ পৰিব। আপোনাৰ সাংসাৰিক জীৱন, আপোনাৰ পাৰিবাৰিক জীৱন, আপোনাৰ সামাজিক জীৱন, আপোনাৰ ৰাজনৈতিক জীৱন, আপোনাৰ যি কাম কৰিছে আপুনি, সেই কৰ্মজীৱন অতি সুন্দৰ এক সুস্থিৰ আপুনি জীৱন লাভ কৰিব। গতিকে সেইকাৰণে প্ৰভুৰ শৰণাপন্ন হৈ প্ৰভুৰ দিশত ভগৱানে বা আমাৰ প্ৰভুৱে আমাৰ ধৰ্মশাস্ত্ৰই যি দিশ প্ৰদান কৰে, সেই দিশত আপুনি কাম কৰাটো অতি প্ৰয়োজন। এই কৰিলে আপোনাৰ জীৱনত অতি সুখ আৰু জীৱনটোৰ এক সাৰ্থক ৰূপ আপুনি লাভ কৰিব। গতিকে আপুনি পাপৰ অংশীদাৰ নহয়, আপুনি পাপীও নহয়, আপুনি পাপৰ পৰা মুক্ত এক প্ৰাণী। কাৰণ আপোনাৰ আত্মা পাপী হ'ব নোৱাৰে, আপোনাৰ আত্মা পবিত্ৰ সদায়। আপুনি কৰ্ম বেয়া কৰিছে, তাৰ ফলত ফল লাভ কৰিব, কিন্তু আপুনি পাপী নহয়, আপুনি পাপমুক্ত। আৰু পাপমুক্ত বুলি ভাবিব পাৰিলেহে আপুনি যি ভৱিষ্যতটো আপুনি সুন্দৰকৈ বনাব পাৰিব, সুন্দৰকৈ গঢ় দিব পাৰিব।